कार्बि आंगर डंका दृश्य है डंका नतुन बजार रास्ता भय लगे देख मंदिर जिम घूरूंगे दृश्य कि रास्ता अपना देखा पा रास्ता सुरंग आम के बहुत स्लिप पड़े पानी पड़े बहुत ठंडा जगह देखा दीस एने दृश्य देखा पा मैं क्या सपन भबा ना एनेवेश पा भबा ना सब बहुत पिछल आसे पिछल स्लिप बढ़िया कूद गल भगवान सौक सौक एन जगह कार्बि आंग डंका नतुन बजार बोल कह नतुन बजार यह सौक की आमार ऊपर सब पाथर यह सौक बहुत भाल लागिले खुजिसे भय खाइछे अकनमान बापरे तू आमार मा मंदिर भगवान मंदिर दर्शन मैं राइज देखो
বহুত শ্লিপ করে চাওক কেনেকুৱা শ্লিপ করে গোটেই পানী পৰি আছে শ্লিপ করে বাৰু তথাপি ভগৱানৰ বিশ্বাস আছে তো গতিকে আমি ভগৱানৰ বিশ্বাসৰ কাৰণে আহিছোঁ পৰিৱেশটো আৰু দেখুৱাইছোঁ আৰু এবাৰ দেখুৱাইছোঁ আপোনাক চাওক চাওক আমাৰ চাওক আমাৰ কালিমা আছে আমাৰ মা হয় ইয়াতে ইয়াতে আছে ইফালে যাব লাগিব ইফালে যাওঁ পাৰি অলপ চাই আহোঁ চাই আহিম ইয়াত চাওক আৰু এটা বেলেগ পৰিৱেশ আছে ই আপোনালোকে দেখা নাপাব চাগে সম্পূৰ্ণ এন্ধাৰ হৈ আছে ইয়াত চাওক ইয়াত চাওক কেনেকুৱা এন্ধাৰ গোটেই শিলৰ মাজত আছোঁ আমি গোটেই সুৰংগ হয় এয়া চাওক কিমান দূৰলৈকে আছে আমি নিজেও দেখা নাই সম্পূৰ্ণ তথাপিও আমি এইখিনিৰ পৰা ঘূৰি উভতি গৈছোঁ বাৰু দিয়ক দোষ গৈছোঁ সম্পূৰ্ণ বহুত বেছি ভাল লাগিলে পৰিৱেশটো ভবা নাছিলোঁ যে এনেকুৱা এটা পৰিৱেশ আছে মই প্ৰথমবাৰ আহিছোঁ